Brightest Entertainment's presence. জীবন কবিতা জীবনরে সুবিতি কোনে আকে কোনে বুলাই তুলিকা কোনে জলা কোনে নুমা জীবন খরিতা দিন রাত ঘুরি পরে ইউ প্লিজ মাইন্ড ইয়োর ল্যাঙ্গুয়েজ ওয়েন ইউ টক টু আওয়ার লেডি চুপ কারণ তুমি এদিন কারোবার জীবনলৈ যাবা তোমার জীবনলৈ কোনোবা আহিব আৰু তোমালোক দুয়ো মিলি এখন নতুন পৃথিৱী গঢ়িবা তেতিয়া কথাখিনি দরকার হব এনে গাঁৱৰ কবি আছো কি মানুহ কত কি থাকে সব জানে কি সেইটো কি জানিব লগা কথা নেকি মই বোলো আজি বুটৰ চাটনি অকণকে বনাওঁ ছোৱালী দুজনীও খাই ভাল পায় বাপুৱেও খাই ভাল পায় সেই বুলি তিয়াই থলো নিধকটোৱে খাই খাং কৰিলে মোৰ মূৰটোকে খা আপোনাৰ মূৰটো যে মই এনেই দিলেও নাখাওঁ মুখত দিয়াৰ লগে লগে বমি হৈ যাব লগালগ কি হৈছে এইবোৰ দেখিছা না গো বা বুট কেইটামান খালো কাৰণে দেখিছা মোক জাতি লাউনি মাৰিছে এইবাৰ অত্যাচাৰ কৰে মোৰ ওপৰত জোনাকী বাই কি হৈছে কি এইবোৰ সোধা তাক বুট কেইটা চাটনি কৰিবলৈ দিনতে তিয়াই থৈছিলো সিটো গম পাব লাগে খাই পেলাব লাগে নেকি সেইবুলি হবলা তুমি তাক এনেকৈ এইবোৰ বস্তুৱে কোবাবা কি হৈছে তোমাৰ জোনাকী বাই এনেকুৱা কিয় হৈছা দিনে দিনে দেউতাই গম পালে কিন্তু কথা বেয়া হ'ব তোমালোকৰ কাৰণে চাটনি কৰিবলৈ বুটকেইটা দিনতে তিয়াই থৈছো আৰু এই মৰিব নজনা বুটকেইটা খালে খালে আৰু সেইটোক লৈ ইমান মাৰপিট কৰাৰ কি দৰকাৰ কোৱাচোন তোমালোকে মানুহ মাৰি দিবা কিন্তু আৰু কি বুটৰ অভাৱ হৈছে এইখন ঘৰত আকৌ বুট তিয়ালে কোমলিব কেতিয়া চাটনি কৰিম কেতিয়া হ'ব নাখাওঁ চাটনি এনেকৈ মানুহ মাৰি চাটনি বনাই খুৱাই নেকি ডাঙৰ মা অকল এয়াই বুলি ভাবিছা নেকি কেতিয়াবা মোক গৰম হেতা কেতিয়াবা বেলনা কেতিয়াবা কেৰাহীৰে মাৰে মোক কেনেকৈ যে আছো মইহে জানো অনবৰতে প্ৰাণ যোৱা সংকটত ভুগিছোঁ মই এইখন ঘৰত মই ভাবিছোঁ পুলিচত কেছ এটাই দি থওঁ নেকি ধেত নাপায় নহয় এনেকৈ ক'ব তুমি যোৱাচোন যোৱা বেয়া পাইছোঁ জোনাকী বাই মই খুব লাজ পাইছোঁ তাকনো এনেকৈ কিয় কৰিছা কোৱাচোন বেটা আজি এক্টিং মাৰি সাৰিলি বুঢ়ীমাক চিনি পোৱা নাই নক'বা আৰু ইহঁতটা অলৱেজ টম এণ্ড জেৰি পিন্ধা কাৰণত ইমান যে কাজিয়া লাগি থাকিব পাৰে জানানে এনি টাইম কি ক তই কেতিয়া গলি তই এবাৰো নকলি যে মাৰ্ঘেৰিটা গলে লাগি ধৰি থাক তই জাননে নাই মই তোক কিমান মিছ কৰি আছো কেতিয়া আহিবিনো ধত প্লিজ সোনকালে আনা হেল্ল' মেডাম ভলিউমটো কমোৱাচোন অলপ কোৱা কোন হ'ব আৰু মহাৰণী লগৰবোৰে ভাল নাম দিছে জানা কিউই কুইন এলিজাবেথ একদম মহাৰণী টাইপৰ কাৰবাৰ মইতো ফুল এক্সাইটেড ঐ এটা কাম কৰোঁ ব'ল না কাইলৈ শ্বপিঙলৈ যাওঁ কি কি মজা লাগিব ন হেল্ল' মিছ ছুপাৰ মাৰ্কেট ভলিউমটো অকণমান কমোৱা কিনো বা ইমান দিনৰ মূৰত ফ্ৰেণ্ডজনীয়ে ফোন কৰিছে তুমি ওলাই যোৱা না হেল্ল' আমি কাইলৈ কথা পাতো দিয়া ভালকৈ কথা পাতো বেয়া নাপাবা অঁ অঁ অঁ
you. Okay. Hop on it. Bye. Good night. এইখন মোৰো ঘৰ হয়। মোকো অলপমান ভালকৈ থাকিবলৈ দিবা। কি এটিটিউড? এ বাতে। শুনচোন, কাইলৈ কিন্তু লগ পাম। প্ৰমিছ? অঁ, আমি পুৰা মস্তি কৰিম। ইয়েছ! কি খবৰ তোৰ? ইমান দিনৰ পিছত লগ পাইছো। আই মিছ ইউ সো মাচ। মিছিং ইউ সো মাচ। ঘৰত গলে তই একেবাৰে গায়ব হৈ যাও, একো খবৰো নাথাকে। ফোন কৰো এনি টাইম, বিজি বিজি, কাৰ লগত ফেনাই থাকো ইমান। আৰু কল ৱেইটিংটো এটলিষ্ট এক্টিভ কৰি থ। কোন হ'ব জানাইচোন? সুশান্ত? অঁ ৰে, হি ইজ ছাচ এ পিলন। কামোৰ খাই গৈছো ৰে। কি হ'ল? বৰ কৰি দিয়ে, এনি টাইম লাইনতে থাকিব লাগে। ক'ত আছো, কাৰ লগত কথা পাতিছো, চব কথা কৈ থাকিব লাগে। পাৰিছ যে আৰু না, ব্ৰেকআপে দিম ইয়াক। হা, মাই গুডনেছ, নীলু দুমাহ হৈছিলহে, আকৌ ব্ৰেকআপ দিবি? নহয়, চাৰি মাহ চলিছে। মানে নিয়ম মতে এবছৰত তোৰ মতে কেইজন বয়ফ্ৰেণ্ড থাকিব লাগে? হ'ব, টানা মাৰিব নালাগে। আজিকালিতো চলে, মই কি তোৰ নিচিনা হ'ব লাগে? আজিলৈকে এটাও ল'ৰা পটাব নোৱাৰিলো। হ'ব হ'ব, তোৰ এই মক্কেলকেইটাক এনে দিলেও নালাগে। কি মক্কেল দেখিলি? মোৰ গোটেইকেইটা বয়ফ্ৰেণ্ড চালিয়া চালিয়া আছিলে, মনত পেলাচোন। মংগল, চাইনিজ, ইমান কিউট আছিল। অঁ, আৰু সেই পৰেশ, ব্লু টি শ্বাৰ্টত কেনেকুৱা হেণ্ডছম লাগে। চশমাযোৰ যেতিয়া খুলি পেলাই বাইকখন ৰাখে, ইমান হেণ্ডছম লাগে, মাই গুডনেছ। আৰু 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 ৰিংকু, একদম টাইগাৰ শ্বফ, ইমান কিউট আছিলে, মাই বেবী। অ' হেল্ল', মই ইমান দিনৰ মূৰত তোৰ সেই এক্স বয়ফ্ৰেণ্ডখিনিৰ কোৱালিটিজখিনি মই শুনিবলৈ অহা নাই দেই। প্লিজ বন্ধ কৰ। এইবোৰ কাৰণে তই আজিলৈকে এটা বয়ফ্ৰেণ্ড বনাব নোৱাৰিলি, ল'ৰা চাবই নাজানো। অ' প্লিজ নীলু, ল'ৰা যদি চাবলগীয়া হয় এনেও চাম। মই তোৰ সেই মকেলকেইটাক কি নাম আছিলে? এই পৰেশ, ৰিংকু, চাইনিজ, এই আৰু এটা যে আছিলে কি, এই মংগল। অ' মাই গড, সেই পিছকেইটাক চাই থাকিব নোৱাৰি দেই। মই যাক চাম নহয়। আচ্ছা, কেঁচা হগা ও জৰা হাম্ভি তো জানে। তুমিয়ে কোৱাচোন, মিটিংখন কেনেকুৱা হ'ল? মিটিং শুনিব, কেনেকে গ'ল? বাজি মানো, মাফ কৰ দো বাজি। বাজি মাফ কৰনে ওলা কা দিল বড়ো হতে বাজি। হেন্ডে সিনেমা, হেন্ডে সিনেমা ডায়লগ মারছা। ভাই কো বিধাতা, ভাই কো বিধাতা। আহিলে ছাৰ? কিয়? মই আহিব নালাগিছিল, মই নাহিলে আপুনি ভাল পালেহেঁতেন। ইয়াত বহি কি কৰি আছে, মিচ্ছাৰ মাৰি আছে? নাই নাই ছাৰ, মই আপোনাৰ কাৰণে ৰৈ আছিলোঁ। লগ কৰিলে দে ছাৰ। সাত বছৰ কিয় লাগ গে বয়া? মই কিবা আৰ্জেণ্ট কামত গৈ আছো, ইয়াতে বহি ফকটীয়া এচিৰ বতাহ খাই থাকিব নালাগে। আচ্ছা পৰিণীতি, তুমিয়ে কোৱাচোন, মিটিংখন কেনেকুৱা হ'ল? মিটিং শুনিব, কেনেকে গ'ল?
अरे केनका मनत परील भाई, केनका मनत परील, की रकम याद आहिल जे तुर एकटा बड़ा भाई भी असे, अरे भाई केनका भाईजी माफी करी, मैंने माफी करी, हर दिन त नहीं याद कर भाया। अत मिसा का साला मिसा का हर दिन याद कर मो डेली सात सलत ए माय हर दिन याद करी से एनका एक कोना से एतु मोर कंपनी डायरेक्टर परिणीति नाम। हेलो सर। मोर एकदम बेटी निशाना। अच्छा ठीक है सला एनका एक टा दिन चुवाना है सात सलत मोर अंतरत तो यहाँ नहीं है विश्वास करी बा ऐता है भाई। अरे छोटा मोटा काजी कार ना यार इनका मुंह फेरी घुसी कैसे मारो मारो गलती हो गया भाया भाजी मैंनो माफ कर दो भाजी भाजी माफ करने वाला का दिल बड़ा होता है भाजी। हिंदे सिलावा डायलॉग मार जा। मैं इनका मानू ना है मैं धक्का दूँ अनक कंदुआ मोय ये मुनी गर तू दिल से जाना बाकी डेंजरस मानू भाई जी इससे मत छोड़ भाई का की हो क्यों मरत पड़ीला अरे सर कौन की मरत पड़ी की करी बकरी सकवा भाईजी बहुत दिक्कत दिसे भाईजी कोच की मैनेज करी से कोच फिटिंग दिसे एक को धरी में पर ना भाईजी ए जे स्पोर्ट्स मिनिस्ट्री तार काम तो गले साला 100 करोड़ खुद ही लोग 100 करोड़ काम तो मोर गुसी गुसे नूतन कंस्ट्रक्शन था पुराना रिपेयरिंग करीबान काम भाईजी स्टेडियम और फील्डर काम कितना बड़ा बड़ा काम भाईजी मैं तो करेगा बुझाऊं भाईजी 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 मैं तो बर्बाद हो जाऊंगा। सा सा भाई सा मैं तुम्हारे जिला एकदम बिजनेस और गाइड है ना तुम हाँ तुम्हें जाना बेसी मुझे एकदम सिंपल हाँ एक गुंडारास तो सलाह भाई लगी हो ना आज सात सालत माई असमर टप बिल्डर किन का हलो अरे बिजनेस करी बड़े साम धाम इबर सब तो लागी भाई अरे अखम याद जे कथा से सले बले कोखले सुआ भाई मैं तुम्हारे दिस ना बिजनेस और कायदा ना जानू तुम्हें जाना बेसी मोर फॉर्मूला एकदम सिंपल गुंदरास्त सलाबे लगी बा भाई अरे कुर्बा है कि तुम्हारे मुख रोती चीनी लो जाब तुम्हें चाय थकी बा हे तो करले न होबो हां कि नहीं আজি সাত বছৰত মই অসমৰ টপ বিল্ডাৰ কেনেকুৱা হ'ল এইটো কৰিব লাগিলে চাম ধান চব লাগিব আৰে আছা বিজত কইনা চলে বলে কৌশলে কি কৰো মইতো গম পাই গৈছো কি হবলৈ গৈ আছে চাই থাকা বহুত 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 সাংঘাতিক কাম হবলৈ গৈ আছে লেকচাৰ মাৰি মাৰি বহুত দেৰি হ'ল এতিয়া বল গৈ থাকো ঘৰত গালি খাব লাগিব भाईको विधाता भाईको विधाता मैं की करू अरे तुम्हें की करीबा मैं करी मितिया साबा अरे कथा बिलक सिंपल था भी साबा तुम अच्छा एटा कथा मोर ऊपर भरोसा आसे कि नहीं अरे तुम ही भाई आराम से खर्च चिंता ना है किंतु मैं क्या करूं हाँ मैं करी दिया सा तू भी जो मैं फोन करी कोई ऐसे अरे बोल हाँ तुम्हार प्रॉब्लम मोर प्रॉब्लम मैं फोन करी दिया सा जा भाई जी अरे घर आना आही सो सर তার মানে কথা কিবা বেলেগ হবগে পারে আই ডোন্ট নো আই রিয়েলি ডোন্ট হ্যাভ এনি ক্লু
মই মোৰ ফালৰ পৰা অলমোষ্ট গোটেইখিনিয়ে ট্ৰাই কৰিছোঁ ছাৰক ৰখাবলৈ, কিন্তু ছাৰে কথাই নুশুনে। মই কি কৰিম? আচ্ছা, এই পৰিমল আগৰৱাল মানে ছাৰৰ ককাই, মানুহজন কেনেকুৱা? কেনেকুৱা? অসমত আটাইতকৈ ডেঞ্জাৰছ আৰু বেয়া মানুহ বুলি ক'লে সেইজনেই পৰিমল আগৰৱাল। যিকোনো বেয়া কাম, যিকোনো ডেঞ্জাৰছ কাম, ৰিস্ক থকা কাম, উস্তাদ পৰিমল আগৰৱাল উস্তাদ। মারপিট, ধামকি, গুন্ডাগিরি, এই কিডনেপিং, এইবিলাক তো পরিমল আগরওয়ালের কারণে সহজ কর্ম। কি কয়, ইমান ডেঞ্জারাস মানুষ? আর কি বলি ভাবিছা, কি বলি ভাবিছা? মই তো গম পাই গৈছো কি হবলে গৈ আছে। এই চাই থাকা, বহুত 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 সাংঘাতিক কাম হবলে গৈ আছে। তামুলিদা, এইবোৰতো বৰ বেয়া কথা ন? বৰ বেয়া কথা হৈছে কিন্তু। কি কৰিবা, উপায় কি আছে আমাৰ হাতত? আমিতো সাধাৰণ এমপ্লয়ি, বসে যি মন যায় তাকে কৰক। আমি চুপচাপ চাই থকাৰ বাহিৰে কিডাল কাম আছে? কাজিয়া লাগি থাকোঁতেই ভাল আছিল। অঁ, কাজিয়া কিয় লাগিছিল? একচুৱেলি মই নাজানো, কিন্তু কাজিয়া লাগোঁতে অন্তত এই পৰিমল ছাৰৰ বেয়া সংগবোৰৰ পৰা আঁতৰ আছে। আচ্ছা তই কচোন, হোৱাট ডি কল ইট, স্বপ্নকা ৰাজকুমাৰৰ কথা? প্ৰথম কথা হ'ল, তোৰ এই ফাল্টু কনভাৰ্চেশ্যনখিনি বন্ধ কৰ। এটলিষ্ট এই ৰাজকোঁৱৰ, প্ৰিন্স চাৰ্মিং, এইবোৰ একো কনচেপ্ট মোৰ মূৰত নাই অ'। মোৰ তেনেকুৱা কোনো ইমাজিনেশ্যন নাই। কিন্তু মোৰ মতে ল'ৰাজন ভাল হ'ব লাগে, আণ্ডাৰষ্টেণ্ডিং হ'ব লাগে। বহুত বেছি ৰোমাণ্টিক নহ'লেও চলিব, কিন্তু প্ৰেক্টিকেল হ'ব লাগিব। আৰু দেউতাৰ কষ্ট দেখি মোৰ এনেকুৱা লাগে যে ল'ৰাটো চাকৰিয়াল হ'ব। ডেট টু মেন ইন ইউনিফৰ্ম, যেন আৰ্মি, পুলিচ, ছিকিউৰিটি গাৰ্ড, দাৰৱান। শ্বাট আপ নীলু। আৰে, সিহঁতৰতো ইউনিফৰ্ম পিন্ধে, ভাল লাগিব। তোক ছিকিউৰিটি দিব, আহোঁতে যাওঁতে দৰ্জা খুলি দিব, চেলিউট মাৰি ক'ব ৱেলকাম মেম, থেংক ইউ মেম বুলি ক'ব। তামাম কৰিছ, অলপ ট্ৰাই কৰিলে নহয় ষ্টেণ্ড আপ কমেডি কৰিব পাৰিবি। একচুৱেলি তেনেকুৱা কোনো ধৰা বন্ধা নিয়ম নাই যে ল'ৰাটো ইউনিফৰ্ম পিন্ধিবই লাগিব, চাকৰিয়াল হ'বই লাগিব। বাট ইউ ন, এনেই আৰু এটা এডিশ্যনেল ফিচাৰ পাই গ'লে ভাল লাগিব। ক্যা ফেণ্টাচি হে, হাই মেম মৰি যাওঁ। টাইম বহুত হ'ল, লেকচাৰ মাৰি মাৰি বহুত দেৰি হ'ল, এতিয়া বল গৈ থাকোঁ, ঘৰত গালি খাব লাগিব। সৰি। আৰে, দেখা নাই নেকি, অন্ধ নে জানি বুজি চান্স লৈছা? হেল্ল', সৰি। হোৱাট সৰি হা, জানি বুজি খুন্দা মাৰিব আৰু সৰি ক'বলৈ আহিব, ননচেন্স। সৰি, বাট মই জানি বুজি। হ'ব হ'ব, জানা আছে, চিনি পোৱা নাই। ডোন্ট ইভেন ট্ৰাই দিছ আগেইন, অ'কে? পুলিচত দি নহয়, একেবাৰে ঢুলাই দি দিম। মই একচুৱেলি এনাফ গ' তোৰ কি হ'ল? পাৰফেক্ট ফিল্ম চিন, হিৰো হিৰোইনৰ টক্কৰ, হিৰোৰ মুখত মাত নাই, হিৰোইনে প্ৰথমে খং কৰিছে, দেন প্যাৰ হৈ যাতা হে, ডিটো ফিল্ম চিন। হ'ব মোৰ মীনা কুমাৰী, ফিল্ম ষ্টাইল এতিয়া বোলা বল। এই ছোৱালীজনীৰ খেচেং মেচেং স্বভাৱটো নগ'ল আৰু। সেইটো কথা নহয় মা,
সদায় এনেকৈ থাকিলে নহ'ব নহয়। তাই এতিয়া সৰু ছোৱালী হৈ থকা নাই, ইমান ডাঙৰ হ'ল। সাধাৰণ দুই এটা কাম কৰিব নোৱাৰিলে কেনেকৈ হ'ব কোৱাচোন। আৰু মই তাইক কিমান কৈছোঁ মোৰ বেডখন খেলি মেলি কৰি নথবা, মই খুব বেয়া পাওঁ। সদায় সদায় এনেকুৱা কৰি থৈ যায় জানানে। ভাবিছা নেকি এইটো আজিৰ চিন বুলি মই তোমালোকক নকওঁ কাৰণেহে? তাই অকণমান তেনেকুৱাই অ', জানাইচোন, ইমান খং নকৰিবা। আৰে উল্টাই মুখে বুজাবলৈ লৈছা যে। এনেকুৱা কথা ক'লে কিন্তু বেয়া লাগে দেই, সেন্টিমেন্টত লাগে। কুকুৰৰ নেজ 10 বছৰ পুতি থলেও বেকা হৈ থাকিব। ইছলা এটা বেফিকৰ বাপৰ বেটা, মানে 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 ইয়াৰ বাপেকৰ এটা প্লট আছে। আচ্ছা গুচ্ছা নহি নিকলা ৰে, গুচ্ছা নহি নিকলা। ইয়াৰ জিঅ'গ্ৰাফিটো থপ্ৰাটো চেঞ্জ কৰি কিনা বিগৰি কিনা বাপেকক চেঞ্জ কৰি দিম। নন ফিকশ্যন আৰু হিষ্ট্ৰী, আচলতে মহিলাসকলৰ নন ফিকশ্যন আৰু হিষ্ট্ৰীত ইণ্টাৰেষ্ট কম দেখা যায়। অৱশ্যে কথাটো জেনেৰেলাইজ কৰিব নোৱাৰি। দেটছ ৰাইট।